প্রাক্তন সভাপতি মহোদয়, সম্পাদক মহোদয়, আজি সনাতন বিশেষভাবে আমন্ত্রণ করে অনা সভার কলিতা দ্বারা সম্মানীয় অভিভাবক অভিভাবকবৃন্দ, মাহিমা খেল খুটি আছিল, মাহী মাহর বুঢ়ী মা, তেওঁ দেউতাকৰ মা, সেই বুঢ়ী মা খেল খুটিয়া কি কৰিছিল, তেওঁ যত্ন লৈছিল আৰু বহু সময়ত গালি গালাজ কৰিছিল যে পণ্ডিতৰ ঘৰত বাপা তই অপণ্ডিত হলি, গতিকে তই পঢ়া শুনা নকৰা, তোৰ শালাত মন, সেই যি মাক বাপেকে নিজৰ ল'ৰা ছোৱালীক মৰমৰ যত্ন কৰি সিহঁতৰ পঢ়া শুনা বা অন্য কথাৰ ওপৰত নজৰ নিদিয়ে, সেই মাক আৰু দেউতাক সেই ল'ৰা ছোৱালীখিনিৰ কাৰণে শত্ৰু বুলি কৈছে, মাতা বৈৰী, মাতা শত্ৰু পিতা বৈৰী, যেন বালা ন পাঠিতা, সভা মধ্যে ন শোভন্তি, হংস মধ্যে যেন বকা বকু, এটা ৰাজহাঁহৰ দল পথাৰত পৰি আছে পানী, তাৰ মাজত যেতিয়া এটা বগলী থাকিব, সেই বগলীটোই সভাটো ম্লান কৰি দিয়ে, সভাটো কমি যায়, গতিকে এটা শিক্ষিত ঘৰৰ পৰিয়াল এখন সুন্দৰ আটাইবিলাক ভাল, তাৰ মাজত যেতিয়া এটা মুখ্যপুত্ৰ হ'ব, অপণ্ডিত হ'ব, সি সেই বংশটোৰ সেই ঘৰখনৰ সন্মান একেবাৰে হানি কৰে, সেইকাৰণে তই পাছা কি কৰিলি এই কামটো, পত্ৰ মই দেখিলোঁ তই মুখ্য পণ্ডিতৰ ঘৰত পণ্ডিত, তেতিয়া সকলোৱে কি ক'লে জানানে, সি বাৰ বছৰ বয়স, তেওঁ সেই বাৰ বছৰ বয়স এৰু আৰু হৈছে, সেই সময়ত শংকৰদেৱে ক'লে, আইতা এই মোকতো স্কুলত পঠোৱা নাই, মই স্কুলত গ'লে তুমি জানিবা যে মই পঢ়িবৰ কাৰণে ল'ৰা, ময়ো পণ্ডিত হ'ম, গৈছিল শান্তিপুৰী মুনিৰ আশ্ৰমত, ভীষ্মকৰণলৈ পঢ়িছিল পৰশুৰামৰ ঘৰত, বৃহস্পতি ঋষিৰ ঘৰত, ঠিক তেনেকে শংকৰদেৱ সেই সময়ৰ বিশিষ্ট পণ্ডিত। ঠিক আছে, হ'ব, ধন্যবাদ, এইফালে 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 মোৰ দিয়া সব ঠিক ৰহমান।
এবার সম্বর্ধনা জানাব শ্রী জাগদীপ গোস্বামী, আন এগারী শ্রী ময়ূর প্রীতম। নমস্কার।